হেৰি কৃষ্ণ আমাৰ বৈদিক গ্ৰন্থ শাস্ত্ৰ তথা আচাৰ্যসকলে একাদশী তথা অন্য উৎসৱৰ সময়ত ব্ৰত ৰখাটো আধ্যাত্মিক জীৱনৰ এক অত্যন্ত গুৰুত্বপূৰ্ণ অংগ বুলি গণ্য কৰে আচাৰ্যসকলৰ অনুসৰি এই সকলোবোৰ বিধি বিধান তেওঁলোকৰ বাবেই সৃষ্টি কৰা হৈছে যিসকল ভাগ্যৱান ব্যক্তিয়ে দিব্য জগতত ভগৱানৰ সংগ লাভ কৰিবলৈ ইচ্ছুক মহাত্মাসকলে এই সকলোবোৰ বিধি বিধান পালন কৰে সেইবাবে তেওঁলোকে ইয়াৰ ফলো সেইমতে লাভ কৰে কামদা একাদশীক ফলদা একাদশী বুলিও কোৱা হয় তথা ইয়াক শ্ৰী বিষ্ণুৰ উত্তম ব্ৰত বুলি গণ্য কৰা হয় এই ব্ৰতৰ পুণ্যৰ ফলত জীৱাত্মাক পাপৰ পৰা মুক্তিৰ প্ৰাপ্তি হয় এই একাদশীয়ে কষ্টৰ নিবাৰণ তথা মনোবাঞ্ছা ফল প্ৰদান কৰাৰ হেতুকে ফলদা তথা কামনা পূৰ্ণ কৰা হেতুকে কামদা একাদশী বুলি কোৱা হয় এবাৰ ধৰ্মৰাজ যুধিষ্ঠিৰে ভগৱান শ্ৰীমধুসূদনক ক'বলৈ ধৰিলে হে ভগৱান মই আপোনাৰ চৰণত কোটি কোটি নমস্কাৰ জনাইছোঁ এতিয়া আপুনি কৃপা কৰি চ'ত মাহৰ শুক্লপক্ষৰ একাদশীৰ মহাত্মৰ বিষয়ে বৰ্ণনা কৰি কওক এই কথা শুনি ভগৱান শ্ৰীকৃষ্ণই ক'লে হে ধৰ্মৰাজ ঠিক এই একে প্ৰশ্নকে এসময়ত ৰজা দিলীপে তেওঁৰ গুৰু বশিষ্ঠমুণিক সুধিছিল আৰু তেওঁ যি সমিধান প্ৰদান কৰিলে সেই সকলোবোৰ এতিয়া মই আপোনাক কওঁ প্ৰাচীন কালত ৰত্নপুৰ নামৰ এখন নগৰ আছিল তাত অনেক ঐশ্বৰ্যৰে পূৰ্ণ পুণ্ডৰীক নামৰ এজন ৰজাই ৰাজত্ব কৰিছিল ৰত্নপুৰ নগৰত অনেক অপ্সৰা কিন্ন তথা গন্ধৰ্বয়ো বাস কৰিছিল সেই ৰাজ্যতে ললিতা তথা ললিত নামৰ অতি সুন্দৰ নৃত্য প্ৰস্তুত কৰা এহাল গন্ধৰ্ব দম্পতীয়ে এক অত্যন্ত বৈভৱশালী ভৱনত বাস কৰিছিল তেওঁলোকৰ পৰস্পৰৰ মাজত অত্যন্ত স্নেহ আছিল আনকি তেওঁলোক দুয়ো অলপ আঁতৰ হ'লেও ব্যাকুল হৈ পৰিছিল অৰ্থাৎ ক'বলৈ গ'লে তেওঁলোকে এজনে আনজনক এৰি এক মুহূৰ্তও থাকিব নোৱাৰিছিল এসময়ত মহাৰাজ কুণ্ডলীকৰ সভাত অন্য গন্ধৰ্বসকলৰ সৈতে ললিত নৃত্য কৰি আছিল কিন্তু সেইদিনা কোনো কাৰণবশতঃ তেওঁৰ পত্নী ললিতা নৃত্যত অংশগ্ৰহণ কৰিবলৈ অহা নাছিল সেইবাবে নৃত্য কৰি থকাৰ সময়ত প্ৰেয়সী ললিতাৰ কথা মনত পৰাত তেওঁৰ নৃত্যৰ তাল ভংগ হ'বলৈ ধৰিলে পৰিণামস্বৰূপে সংগীত তথা নৃত্যৰ ৰূপেই সলনি হৈ পৰিল আৰু ললিতৰ মনৰ সেই স্থিতিৰ কথা বুজি কাৰকোট নামৰ এজন হিংসাগুৰীয়া স্বভাৱৰ নাগে পদ ভংগ হোৱাৰ কাৰণ ৰজাক ব্যক্ত কৰি ক'লে যে গন্ধৰ্ভত ললিতে নিজৰ পত্নীৰ কথা স্মৰণ কৰাত মগ্ন হৈ নিজৰ কৰ্তব্যও অৱহেলা কৰিছে এই কথা শুনি ৰজা পুণ্ডৰীকৰ খঙত চকু ৰঙা হ'বলৈ ধৰিলে তেওঁ গৰ্জন কৰি ক'লে হে ধূপ্ত তুমি মোৰ সন্মুখত ৰজাৰ সন্মুখত দায়িত্ব পালন কৰাৰ সময়ত নিজৰ স্ত্ৰীৰ কথা অতিশয় কামুকভাৱে স্মৰণ কৰিছা সেইবাবে তুমি কেঁচা মাংস তথা মনুষ্য ভক্ষণ কৰা বিশালকাই নৰভক্ষী ৰক্ষক হৈ নিজৰ কৰ্মৰ ফলভোগ কৰা ৰজা পুণ্ডৰীকৰ সাপৰ ফলত ললিত সেই সময়তে এটা বিশাল টাই ৰাক্ষসলৈ পৰিৱৰ্তন হৈ পৰিল তাৰ মুখ অত্যন্ত ভয়ংকৰ তথা মুখৰ পৰা অগ্নি বৰীণ হ'বলৈ ধৰিলে তাৰ নাকটো পৰ্বতৰ শৃংগৰ সমান বিশাল হৈ পৰিল আৰু ডিঙিটো পৰ্বতৰ সমান যেন হৈ পৰিল মূৰৰ চুলিবোৰ পৰ্বতত থকা গছবোৰৰ দৰে হ'বলৈ ধৰিলে তথা বাহুকেইটা অত্যন্ত দীঘল হৈ পৰিল এইদৰে ৰাক্ষস হৈ সি অনেক ধৰণৰ দুখ যাতনা ভুগিবলৈ ধৰিলে প্ৰিয়তমা ললিতাই এই দৃশ্য দেখা পাই অত্যন্ত দুখিত হৈ পৰিল আৰু তাই নিজৰ স্বামীৰ উদ্ধাৰৰ মাৰ্গ বিচাৰিবলৈ ধৰিলে সেই ৰাক্ষসটো অনেক ধৰণৰ ঘোঁৰ দুখ সহ্য কৰি ঘন জংঘলৰ মাজত কটাবলৈ ধৰিলে আৰু তাৰ স্ত্ৰী ললিতাও তাৰ পিছে পিছে ঘূৰি ফুৰি আৰু বিলাপ কৰি কটালে এবাৰ ভাগ্যক্ৰমে ললিতাই সেইদৰে স্বামীৰ পিছে পিছে ঘূৰি ফুৰোঁতে পিন্ধাচল পৰ্বতত উপনীত হ'লগৈ আৰু সেই তাতে আছিল মহান শৃংগিৰিশীৰ আশ্ৰম ললিতাই শীঘ্ৰেই শৃংগিৰিশীৰ আশ্ৰমলৈ গ'ল আৰু তাত উপনীত হৈ অত্যন্ত বিনীতভাৱেৰে তেওঁৰ ওচৰত প্ৰাৰ্থনা জনাবলৈ ধৰিলে তাইক দেখা পাই শৃংগিৰিশীয়ে ক'লে হে সুন্দৰী তুমি কোন এইখিনি তুমি কেনেকৈ আহি পালাহি ললিতাই ক'লে হে মুৰ মই হৈছোঁ মহান গন্ধৰ্ব বীৰা ধন পুত্ৰী ললিতা মোৰ স্বামী ৰজা কুণ্ডলীকৰ সাপৰ ফলত এটা বিশাল ৰাক্ষস হৈ পৰাত তেওঁৰ পিছে পিছে মই অতি দুখ কষ্টৰে হাবিয়ে জংঘলে অনাই বনাই ঘূৰি ফুৰিছোঁ তেওঁৰ সেই বিশাল কুণ্ঠস ৰূপ তথা জঘন্য পাপ কৰ্মবোৰ দেখি মই বিচলিত হৈ পৰিছোঁ সেই মুনিবৰ তেওঁৰ উদ্ধাৰৰ অৰ্থে দয়া কৰি মোক কোনো উপায় আপুনি প্ৰদান কৰক শৃংগিৰিষিয়ে ক'লে সেই গন্ধৰ্ব কন্যা এতিয়া চ'ত মাহৰ শুক্ল পক্ষৰ একাদশী সমাগত হৈছে যাৰ নাম হৈছে কামদা একাদশী এই ব্ৰত পালন কৰিলে মনুষ্যৰ সকলো কাৰ্য সিদ্ধি হয় যদি তুমি কামদা একাদশী ব্ৰত শ্ৰদ্ধাাসহকাৰে পালন কৰি তাৰ পুণ্যৰ ফল স্বামীক প্ৰদান কৰা তেন্তে তেতিয়া তেওঁ অতি শীঘ্ৰেই ৰাক্ষসজনীৰ পৰা মুক্ত হৈ পৰিব মুনেৰে বচন শুনি ললিতা অতি উৎফুল্লিত হৈ পৰিল আৰু চ'ত মাহৰ শুক্লপক্ষৰ কামদা একাদশী সমাগত হোৱাত সেয়া অতি শ্ৰদ্ধা সহকাৰে তেওঁ পালন কৰিলে আৰু দ্বাদশীৰ দিনা ব্ৰাহ্মণৰ সন্মুখত নিজৰ ব্ৰতৰ ফল স্বামীক প্ৰদান কৰি ভগৱানৰ ওচৰত এনেদৰে প্ৰাৰ্থনা কৰিবলৈ ধৰিলে হে প্ৰভু মই এই যে ব্রত পালন কৰিছোঁ ইয়াৰ ফল মোৰ স্বামীয়ে কৰে ইয়াৰ দ্বাৰা তেওঁ যেন ৰাক্ষক জুনিৰ পৰা মুক্তি লাভ কৰে এইদৰে একাদশীৰ ফল প্ৰদান কৰাৰ লগে লগে কাষতে ৰৈ থকা তেওঁৰ স্বামী ৰাক্ষসজনীৰ পৰা মুক্ত হৈ পুনৰ নিজৰ স্বৰূপ পূৰ্বতকৈও অনেক সুন্দৰ বস্ত্ৰ তথা আভূষণৰে সৈতে লাভ কৰিলে আৰু এতিয়া তেওঁ নিজ পত্নী ললিতাৰ সৈতে পূৰ্বতকৈও অধিক ঐশ্বৰ্যশালী হৈ পৰিল তথা অতি আনন্দেৰে পুনৰ জীৱন নিৰ্বাহ কৰিবলৈ ধৰিলে এই সকলোবোৰ কেৱল কামাডা একাদশী ব্ৰত পালন কৰাৰ ফলতে সম্ভৱ হৈছিল আৰু অৱশেষত তেওঁলোক দুয়ো বিমানত উঠি স্বৰ্গলোকলৈ গমন কৰিলে এইদৰে বশিষ্ঠনিয়ে ক'বলৈ ধৰিলে যে হে ৰাজন এই ব্ৰত বিধিপূৰ্বক পালন কৰিলে সমস্ত পাপ খণ্ডন হৈ পৰে ৰাক্ষস আদি যোনও নোহোৱা হৈ পৰে তথা এই ব্ৰতৰ ফলত ব্যক্তিৰ চেতনাও শুদ্ধ হৈ পৰে সংসাৰত ইয়াৰ সমান আৰু অন্য কোনো দ্বিতীয় ব্ৰত নাই এই কথা পঢ়িলে অথবা শুনিলে বাজপেয় যজ্ঞৰ ফলপ্ৰাপ্তি হয় বাস্তৱিকতে প্ৰত্যেকটো একাদশীৰে পুণ্য অপাৰ একাদশী ব্ৰত পালন কৰিলে ব্যক্তি পাপৰ পৰা মুক্ত হৈ ভৱসাগৰ অতিক্ৰম কৰি যাব পাৰে পুৰাণত একাদশী ব্ৰতৰ কথা উল্লেখ আছে যে ব্যক্তিয়ে দশমীৰ দিনা সন্ধ্যা সূৰ্য অস্ত হোৱাৰ পিছত ভোজন কৰা উচিত নহয় ৰাতি ভগৱানৰ ধ্যান কৰি শয়ন কৰিব লাগে আৰু একাদশীৰ দিনা পুৱা উঠি স্নান ইত্যাদি কৰি ভগৱান শ্ৰীবিষ্ণুৰ পূজা অৰ্চনা কৰা উচিত পূজাত তুলসী পাত চন্দন গংগাজল তথা ফলৰ প্ৰসাদ অৰ্পণ কৰা উচিত ব্ৰত পালন কৰা ব্যক্তিয়ে সম্পূৰ্ণ দিনটোত পৰ নিন্দা অসত্য বচন তথা শল কপট ইত্যাদিৰ পৰা আঁতৰি থাকিব লাগে তথা ভগৱানৰ নাম আৰু ধাম তথা তেওঁৰ লীলাৰ স্মৰণ কীৰ্তন কৰা উচিত কলি যুগৰ বাবে শ্ৰেষ্ঠ হৰে কৃষ্ণ মহামন্ত্ৰ হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে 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 ৰাম হৰে ৰাম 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 হৰে হৰে এই মন্ত্ৰ যিমান পাৰি সিমান জপ কৰা উচিত যাতে এই সকলো সাধন যত্ন সহকাৰে কৰিলে আমার হৃদয় তথা চেতনা শুদ্ধ হয়ে শ্ৰীকৃষ্ণৰ প্ৰেমময়ী ভক্তিৰ ভক্তির মার্গত হব পাৰে ধন্যবাদ হৰি কৃষ্ণ